ৰাধাৰ আত্মকথা। মই এনেকৈ ৰৈ গলো কানাই আজীৱন। তোমাৰ প্ৰেমতে মন মজি মজি তোমাতেই কৰিলো মোৰ সমস্ত অৰ্পণ। মোৰ বুলি এতিয়া আৰু একো নাই, মাথো বুকুত কঢ়িয়াই লৈ ফুৰিছো শূন্য চকু পানীৰে ধূসৰ এখন বৃন্দাবন। কুঁৱলী পৰিলে কৰবাৰ পৰা এতিয়াও উৰি আহে মৌৰা পাখি এখিলা। তোমাৰ সতে বধোৱা প্ৰতিটো সুগন্ধি লগনৰ স্মৃতিৰ ৰং সনা। কুঁৱলী পৰিলে মোৰ মন হৈ পৰে আকুলি ব্যাকুলি। বুকুৰ বৃন্দাবনত পাহি মেলি ফুলি উঠে প্ৰত্যাশিত পৰ প্ৰেমৰ সহস্ৰ পাহি সুভাষিত বকুল। মই হৈ পৰো তাহানিৰ অধীৰ আজলি ৰাধা। শাৰদী পূৰ্ণিমা ৰাতি যমুনাৰ বালিত তোমাৰ সৈতে যি কৰিছিলে ৰাসলীলা। তোমাৰ সেই চাৱনীৰ স্নিগ্ধতা, তোমাৰ সেই সান্নিধ্যৰ সুন্দৰতা, তোমাৰ সেই প্ৰেমৰ পবিত্ৰতা, তোমাৰ সেই হৃদয়ৰ সৰলতা, তোমাৰ সেই মুৰলীৰ মধুৰতা, এই সকলো বিচাৰি মই আজিও হাবাথুৰি খাওঁ যেতিয়া দেখো ধোঁৱাই থকা কুঁৱলীৰ এই শুভ্ৰতা। মই এনেকৈ ৰৈ গলো কানাই আজীৱন। বুকুত কঢ়িয়াই নৈ এখন তোমাৰ নামৰ যন্ত্ৰণাৰ যমুনা। মই এনেকৈ ৰৈ গলো কানাই আজীৱন। যুগে যুগে এই ভাৰতবাসীক দেখুৱাই যাবলৈ প্ৰকৃত প্ৰেমৰ নমুনা। সেই মোৰ মন মনোহৰ মুৰলীধৰ, তুমি মোক বৃন্দাবনতে এৰি থৈ গলা সঁচা, কিন্তু তোমাৰ প্ৰেমে মোক শিকাই গল ত্যাগ আৰু সমৰ্পণৰ জেউতি পৰিলেহে সোণত সুৱগা চৰা হৈ পৰে ভালপোৱাৰ ভেটি। ধন্য আৰু ধুনীয়া হৈ পৰে এই পৃথিৱী।